Hi dear friends, in this video we will discuss about the concept of mixed farming and its characteristics. Okay, আমি দেৰি নকৰি start কৰো. Mixed farming কাক কয় আমি হেখিনি পঢ়িম কিতাপৰ কথা মই থুলমুলকে ঘৰুৱাভাৱে কনসেপ্টটো মূৰত সোমাই দিয়াৰ কাৰণে চেষ্টা কৰিছো আমাৰ কিছুমান স্লো লাৰ্নাৰ আছে মোৰ নিচিনা যিসকলে পটককে বুজি নাপায় মই প্ৰথমতে পিকচাৰ এটা দি দিছো এই যে এই পিকচাৰ ইয়াতে বুজিবলৈ একো নাই এটা এটা পিকচাৰ this is called mixed farming. Now the question is here, why it is called mixed farming? Eta proshno aibo pare this is a mixed farming boli kiya kole. Yes, it's a mixing of both animals, cattle rearing aru ki aru ebilak hol tomar bibhinno dhoroner agricultural systems duta bostu combinedly at a time mane জীৱ জন্তু পুহি আছে আৰু খেতিও কৰি আছে ওকে আৰু ডিটেইলছ আমি ইয়াতে পাম খেতি মানে ইন্টাৰ কেনেকৈ কৰে তোমাৰ মানে তোমাৰ ৰোটেশন কেনেকৈ কৰে হেবিলাক আমি পাম গতিকে in short the concept of mixed farming is that where both the animals are rearing and at the same time parallelly কি হয় তাতে এগ্ৰিকালচাৰলো কৰা হয় সেইকাৰণে যেহেতু এটা মিক্স হৈ আছে বস্তুটো তাক মিক্সড ফাৰ্মিং বুলি জনা যায় এতিয়া আমি চাও কিতাপত কি লিখিছে This form of agriculture is found in the highly developed parts of the world. যিখিনি developed country আছে আমাৰ যেনে North America, then Europe, okay, আৰু এছিয়াৰ কিছু পাৰ্ট তাৰে ইয়াতে ক'ত পাই বুলি কৈছে নৰ্থ ৱেষ্টাৰ্ণ ইউৰোপৰ নৰ্থ ৱেষ্টাৰ্ণ সাইড যেটো আছে যদিকে ফ্ৰান্স বেলজিয়াম ইটালী এই গোটেই কান্ট্ৰিবিলাক আছে হেটো ইষ্টাৰ্ণ নৰ্থ আমেৰিকাৰ ইষ্টাৰ্ণ পাৰ্টটো আৰু কি কৈছে and parts of Eurasia, Europe or Asia যেটো parts, Eurasia and the temperate latitudes of southern continent বিলাকৰ যেটো temperate land আছে বা যোনটো temperate climate আন্ধাৰত পৰে এনেকুৱা জায়গাবিলাকত কি কৰে mixed farming এতিয়া subsistence agriculture লগত mixed farming লগত ইয়াৰ কোনো তুলনা নহয় আকা পাতাল যে আমি কও আকা পাতাল গতিকে ইয়াত মানে কি highly mechanized okay highly mechanized farmland bilak অলপ moderate type or aru highly totally mechanized yate mane aru bele guru ghura di belai hal boa system yat nai gobor subor sotie jay he bilak karbar nai sasun bor ki ase mixed farms are moderate in size moi je kolo moderate in size and usually the crops associated with it are wheat barley oats rye maize fodder and root crops okay ইয়াতে মিক্স ফার্মিংত আমি ভেজিটেশন কি হয় বা ক্রপস কি হয় বুলি কলে দিজ আর ইম্পর্টেন্ট এই ইয়াৰ পৰা এটা কোৱেশ্চন আহিব পাৰে হোৱাট আর দা ইম্পর্টেন্ট ক্রপস অফ কি মিক্সড কাল্টিভেশন অর মিক্সড ফার্মিংত ইম্পর্টেন্ট ক্রপস কি ৰেজ কৰা হয় ফুডাৰ ক্রপস মেইনলি আৰু কি আছে হুইট বাৰ্লি ওটস এইখিনিও আমি চাবলৈ পাম Next is the fodder crops are an important component of mixed farming. Jibilak ami mane crop ami mane khadyo paita. Okay, khadyor logot related. Crop rotation and intercropping. Duta kotha de crop rotation mane dhora ebosor korile ki tomar ei prothom bosorot korile ki suppose barley korile ba yate ki asile barley wheat oats. Suppose wheat aru barley korile next বছর তেওঁলোকে কি কৰিব হুইট আৰু বাৰ্লিটো অফ কৰি দিব দিবলে কি কৰিব ওটস ৰে মেজ এনেকা ধৰণৰ মানে বেলেগ ক্ৰপ তেওঁলোকে এপ্লাই কৰিব দিস ইজ ক্ৰপ ৰোটেশন আৰু ওকে আৰু যেটো কৈছে ইন্টাৰক্ৰপিং মানে ধৰা তোমাৰ আলু খেতি লগাইছে এনেকে আলু খেতিবিলাক তোমাৰ এনেকে ধৰা এইটো আলু খেতি এইটো আলু লগাইছে তাৰ মাজে তোমাৰ বেলেগ এটা ক্ৰপ লগাব এটো ধৰা পটেটোৰ মাজে কি কৰিব আৰু এটা বেলেগ ক্ৰপ লগাব দিস ইজ ইন্টাৰক্ৰপিং হয় এই ইন্টাৰক্ৰপিংটো কিয়া কৰা জানানে ইন্টাৰক্ৰপিংটো কৰাৰ মেইন কাৰণটো হ'ল টু মেইনটেইন দা ফাৰ্টিলিটি অফ দা সইল কি কলো মাটিৰ যেটো হাৰুৱা গুণ হে হাৰুৱা গুণটো ঠিক ৰাখিবৰ কাৰণে বা হাৰুৱা গুণটো বঢ়াবৰ কাৰণে এই ইন্টাৰক্ৰপিং সিস্টেমটো ইট ইজ ভেৰি প্ৰমিনেন্ট ইন জাপানত মানে ইন্টাৰক্ৰপিং মাল্টিক্ৰপিং এটো একদম মানে কমন ফেনোমেনা অফ দা এগ্রিকালচারাল সিস্টেম Animals like cattle, sheep, pigs and poultry
provide the main income along with crops. এই যে মই ক'লো ক্ৰপৰ লগতে কি কৰে এনিমেলো ৰিয়াৰিং কৰে এই এনিমেলৰ মাজত কি আহিব ইম্পৰ্টেন্ট কেতিয়াবা এইটো প্ৰশ্ন হ'ব পাৰে যে কি এনিমেল হয় তেতিয়াহ'লে এক নম্বৰ হ'ল কেটেল sheeps pigs poultry হা এইখিনিৰ মানে কি হয় এফালে জীৱ জন্তুবিলাক তোমাৰ হেৰি কৰে কি বুলি কয় পশুপালন কৰে আনফালে খেতি বাতি কৰে mixed farming is characterized by high capital expenditure এতে ক্যাপিটালটো বহুত লাগে কারণ কি সব মেকানাইজেশনৰ দ্বাৰা হয়তো হাই ইল্ডিং ভ্যারাইটিজ তোমাৰ হাই টেকনলজি হাই মেকানাইজেশন গোটেইবিলাক মানে কি সব মেচিনাৰী লৈ পেলাই কৰা হয় গতিকে ইয়াতে ক্যাপিটাল ইন্টেনসিভ এগ্ৰিকালচাৰ বুলি তাক কয় হ্যাঁ and farm machinery and building extensive use of chemicals building লাগিব তোমাৰ এটো ফাৰ্মৰ কাৰণে তাৰপিছত কি লাগিব মেচিনাৰী লাগিব গতিকে এইবিলাক কিনিবৰ কাৰণে হিউজ এমাউন্ট অফ মানে আমাৰ কি হয় দৰকাৰ হয় extensive use of chemical fertilizers and green manures and also by the skill and expertise of the farmers তোমাৰ এই ঘটিৰাম বাটিৰাম মানে এই আমাৰ এসনা ঘটিৰাম বাটিৰাম ফাৰ্মাৰ আনিলে নহব একদম হাই লেভেল হাই প্ৰফাইল যিবিলাকৰ মানে কি আছে বহুত লিটাৰেট আৰু মানে হাই টেকনলজিক্যাল নলেজটো আছে তেওঁলোক আনিবলৈ ইয়াতে কি কৰিব এপইন্টমেন্ট দিব so that production of both the animals and production of both the agricultural system can reach okay this is the end of the part that is ki mixed agriculture or mixed plantation thank you